নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ আই টি আই ষ্টুডেণ্টসকলৰ বাবে। তো আজি আমি আই টি আই ষ্টুডেণ্টসকলৰ বাবে ওলোৱা এটা পোষ্টৰ বিষয়ে আলোচনা কৰিম। আসাম গেছ কোম্পানী লিমিটেডৰ ফালৰ পৰা 2022 চনত এতিয়া আমাৰ আই টি আই পাছ আউটসকলৰ কাৰণে পোষ্ট ওলাইছে। তো কোনে কোনে এপ্লাই কৰিব পাৰিব, এপিয়াৰিংসকলে পাৰিব নেকি, সেই বিষয়ে আজি আমি আলোচনা কৰিম। তো আই টি আই পাছ যিসকলে ফিটাৰ পাছ কৰিছে, ডিজেল মেকানিক পাছ কৰিছে, মেচিনিষ্ট ইলেক্ট্ৰিচিয়ান পাছ কৰিছে, তেওঁলোকৰ কাৰণে ভাল খবৰ। আৰু দুই এটা ট্ৰেড আছে যি ট্ৰেডৰ কাৰণে এতিয়া আমাৰ আসাম গেছ কোম্পানী লিমিটেডৰ ফালৰ পৰা পোষ্ট ওলাইছে, আপোনালোকে এপ্লাই কৰিব পাৰিব। কিমান তাৰিখৰ পৰা কৰিব পাৰিব, কিমান তাৰিখৰ আগত কৰিব লাগিব, সেই বিষয়ে আজি আমি আলোচনা কৰিম। তো প্ৰথমতে ফিটাৰ ট্ৰেনীসকলৰ কাৰণে পোষ্ট আছে, 10টা পোষ্ট আছে। ইয়াৰ কোৱালিফিকেশ্যন মিনিমাম কোৱালিফিকেশ্যন লাগিব HSLC পাছড, অৰ্থাৎ ক্লাছ 10 পাছ হ'ব লাগিব, লগতে ফুল টাইম ITI ফিটাৰ ট্ৰেডত পাছ কৰিব লাগিব। NGVT বা SGVT যিকোনো এটা বোৰ্ডৰ আণ্ডাৰত হ'লেই হ'ব। ডিজেল মেকানিক ট্ৰেনীসকলৰ কাৰণে 2টা পোষ্ট আছে, ছেম, তেওঁলোকে ক্লাছ 10 পাছ কৰিব লাগিব আৰু ট্ৰেডত ডিজেল মেকানিক ট্ৰেডত ITI পাছ কৰিব লাগিব। ইলেক্ট্ৰিচিয়ান ট্ৰেনীসকলৰ কাৰণে 2টা পোষ্ট আছে, ছেম কোৱালিফিকেশ্যন, ক্লাছ 10 পাছ, লগতে ফুল টাইম ITI ইলেক্ট্ৰিচিয়ান ট্ৰেডত পাছ কৰিব লাগিব। ৱায়াৰমেন ট্ৰেনীসকলৰ কাৰণে 1টা পোষ্টে আছে, কোৱালিফিকেশ্যন ছেম, HSLCটো থাকিবই, লগতে যিটো ট্ৰেডৰ ট্ৰেনীসকলৰ কাৰণে পোষ্ট ওলায় সেই ট্ৰেডত তেওঁলোকে পাছ আউট হ'ব লাগিব। ৱেল্ডাৰৰ কাৰণে 2টা পোষ্ট আছে, তাৰপিছত মেকানিক কাম অপাৰেটৰৰ কাৰণে 2টা পোষ্ট আছে। তাৰ মেকানিক কাম অপাৰেটৰ ইয়াতে তেওঁলোকে কি কৰিব লাগিব, HSLC পাছ কৰিব লাগিব, লগতে মেচিনিষ্ট বিষয়ত মানে মেচিনিষ্ট ট্ৰেডত তেওঁলোকে ITI পাছ আউট হ'ব লাগিব। তো এইখিনিয়ে পোষ্ট ওলাইছে। আৰু ইয়াৰ যিটো ইলিজিবিলিটি এজ লিমিট, যিটো এজ লিমিটটো হৈছে 18-40 বছৰ, এজ অন 1st December 2022। তো এজ ৰিলেক্সেবল এজ পাৰ মেনশ্যন বিলো বুলি ইয়াতে কৈছে, SC ST ৰ কাৰণে 5 ইয়াৰ্ছ, OBC MOBCৰ কাৰণে 3 ইয়াৰ্ছ। তেওঁলোকৰ কি কি ডকুমেণ্টছ লাগিব, এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যনটো তেওঁলোকৰ মেণ্ডেটৰী হ'ব লাগিব, এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যনটো তেওঁলোকৰ হ'ব লাগিব। কেণ্ডিডেট মাষ্ট ৰেজিষ্টাৰ্ড আণ্ডাৰ, ইয়াতে কি কৈছে, এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যনৰো ইয়াতে কিছুমান নিয়ম বান্ধি দিছে। ইয়াতে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যনটো কৈছে যে কেণ্ডিডেট মাষ্ট ৰেজিষ্ট্ৰেড আণ্ডাৰ দুলীয়াজান, তিনিচুকীয়া এণ্ড ডুমডুমা এমপ্লয়মেণ্ট এক্সেঞ্জ প্ৰচেছিং আসাম ষ্টেট ডোমিচিয়েল। ঠিক আছে, তেওঁলোকে এই 3টা ঠাইৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। এই 3 ঠাইৰ এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কৰাসকলে হেড কি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব, অৰ্থাৎ যিসকলৰ এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচটো এই 3টা অফিচ হয় তেওঁলোকেহে ইয়াতে এপ্লাই কৰিব পাৰিব। ইয়াতে কাৰণ ইয়াতে লিখি দিছে যে কেণ্ডিডেট মাষ্ট ৰেজিষ্ট্ৰেড আণ্ডাৰ দুলীয়াজান, তিনিচুকীয়া এণ্ড ডুমডুমা। ঠিক আছে, তো কেনেকৈ এপ্লাই কৰিব, এপ্লাই ডেটটো কিমান, এপ্লাই ষ্টাৰ্টিং ডেটটো 17 ডিচেম্বৰ আৰু লাষ্ট ডেটটো হৈছে 31 ডিচেম্বৰ। তো 31 ডিচেম্বৰৰ আগত, 17 ডিচেম্বৰৰ পৰা 31 ডিচেম্বৰৰ আগত তেওঁলোকে এপ্লাই কৰিবলৈ চেষ্টা তেওঁলোকে এপ্লাই কৰিব লাগিব। 31 ডিচেম্বৰত তেওঁলোকে এপ্লাই কৰিব পাৰিব, কিন্তু যিমান সোনকালে আপোনালোকে এপ্লাই কৰিব পাৰে সেইটো আপোনালোকৰ কাৰণে ভাল, কাৰণ লাষ্ট ডেট যিমানে আগবাঢ়িব ছাৰ্ভাৰ প্ৰব্লেমটো সিমানে মানে অলপ প্ৰব্লেম হৈ থাকে ছাৰ্ভাৰৰ, গতিকে আপোনালোকে যিমান পাৰে অতি সোনকালে প্ৰথমৰ ফালে কৰিবলৈ চেষ্টা কৰিব। তো আপোনালোকে অফিচিয়েল ৱেবছাইটত যাই আপোনালোকে এইটো এপ্লাই কৰিব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো বিশেষ দীঘল নকৰোঁ, আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। ধন্যবাদ, জয় হিন্দ।